আৰু কিমান 18 মোস্ট ইম্পৰ্টেণ্ট হ'ল 8 আজি আমি আলোচনা কৰিম চেপ্টাৰ 3ৰ ডেট মিনচ মেট্ৰিক্সৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰৰ ওপৰত ডেট মিনচ 2024ৰ কাৰণে কি কি কুৱেশ্যন আহিব পাৰে তাৰে বিষয়ে আলোচনা কৰিম ঠিক আছে তো ইয়াৰে চোৱা আগতে আছিলে ইয়াতে তোমাৰ 3 আৰু 4 মিলি আছিলে 12 আৰু 13 মাৰ্ক এবাৰ কি কৰিছে তাতে 14 মাৰ্ক কৰিছে ডেট মিনচ মেট্ৰিক্সত 6 মাৰ্ক আছে আৰু ডিটাৰমিনেণ্ট আছে তোমাৰ 8 মাৰ্ক তো চাবা ইয়াৰে পৰা এটা 1 মাৰ্কৰ কুৱেশ্যন আহে 1 মাৰ্কৰ কুৱেশ্যনৰ কাৰণে তুমি ফাৰ্ষ্ট কি কৰিব লাগে ইয়াৰ টাইপ অফ মেট্ৰিক যিখিনি আছে সেইখিনি কথা ভালকৈ জানিব লাগিব ডেট মিনচ এই প্ৰচেছখিনি তুমি ভালকৈ জানিব লাগিব ঠিক আছে কুলম মেট্ৰিক্স কাক কয় ৰ' মেট্ৰিক্স কাক কয় বা আইডেণ্টি মেট্ৰিক্স কি কয় ডায়াগনেল কাক কয় তো এইটো কাৰণে কি কৰিবা তুমি এক্সাৰচাইজ 3.1ৰ কুৱেশ্যন নম্বৰ 4 আৰু 5 ভালকৈ চালাই হৈ গ'ল আৰু লাষ্ট তুমি কি কৰিব লাগিল কুৱেশ্যন নম্বৰ 10 এই অংক 3টা ভালকৈ চালাই হৈ যাব ঠিক আছে এতিয়া চোৱা ইয়াৰে এডিশ্যনৰ এইখিনি চাবা এক্সাৰচাইজ 3.2ৰ কি কৰিবা তুমি ইয়াৰে 3 নম্বৰৰ যিখিনি মাল্টিপ্লাই দিয়া আছে এই মাল্টিপ্লাই কেনেকৈ কৰে সেই কথাখিনি তুমি চাব লাগিল ঠিক আছে নেক্সট তুমি কি কৰিবা ইয়াৰে যি তোমাৰ 8 নম্বৰ আছে বা 9 নম্বৰ আছে এই দুটা অংক ভালকৈ চাবা ঠিক আছে নেক্সট তুমি ইফালে এইটো পেজত চাবা এইখিনি কিন্তু খুবেই দরকারি ইয়াৰ পৰা পৰীক্ষাত আহিব এটো হ'ল কুৱেশ্যন নম্বৰ 13, 15, 16, 17 আৰু কিমান 18 মোষ্ট ইম্পৰ্টেণ্ট হ'ল 18 নম্বৰ অংক বা ইয়াতে 16 নম্বৰ অংক মোষ্ট ইম্পৰ্টেণ্ট এইটো বহুত বাৰ অহা অংক হয় এই 18 নম্বৰটো আৰু এইবাৰো অহাৰ চান্স 100%ই আছে ঠিক আছে নেক্সট কুৱেশ্যন চোৱা এতিয়া কি কৰা হ'ব প্ৰপাৰ্টিজ অফ ট্ৰান্সপ'জ মেট্ৰিক্স তো সেইবোৰ চাব হ'লে তুমি লাষ্ট এটা বস্তু চাব লাগিল চিমেট্ৰিক আৰু স্কিউ চিমেট্ৰিক কাক কয় ইয়াতে তোমালোকে এই থিয়ৰম দুটা চাবা আৰু এই এক্সাম্পল যোনটো 22 আছে কি লিখি দিছে ইয়াতে চাম অফ চিমেট্ৰিক এণ্ড স্কিউ চিমেট্ৰিক খুবেই দৰকাৰ আৰু কি কৰিবা সেইটো ভালকৈ চালে ইয়াৰে 10টো পৰা এইখিনি পাবা তো হয়তো তাৰে পৰা নাহিলে ইয়াতে আহিব তো যিকোনো এটা অংক ভালকৈ চালে হৈ গ'ল ঠিক আছে মানে তুমি কি কৰিবা 3.3ৰ কুৱেশ্যন নম্বৰ 10 ভালকৈ চেক কৰিব ঠিক আছে নেক্সট তুমি কি কৰিবা এই অপশ্যনেল 12 নম্বৰটো ভালকৈ চাবা আৰু ইফালে তুমি কি কৰিব লাগিল এক্সাম্পল 24 ভালকৈ চাবা আৰু এটা চাব লাগিল ইয়াতে 3.4ৰ তুমি চাবা 15, 16, 17 এই তিনিটা অংক ক্লিয়াৰ কিমান চাব দিছে 15, 16, 17 এই তিনিটা ফলকে চাব নেক্সট তুমি মিছিলিনিয়াছত কি কি চাব লাগিল চাবা ইয়াৰ ইয়াৰে তুমি চাব লাগিল 2 নম্বৰ 3 নম্বৰ এই দুটা ফলকে চাবা বাকীখিনি তুমি আৰামছে পাৰিবা এইখিনি ইমান মেজৰ নহয় 2 আৰু 3হে মেজৰ অংক খুবেই অহাৰ চান্স থাকে এইবোৰ অংক ঠিক আছে থেংক ইউ ফৰ ৱাচিং Thank you.